স্বাগতম জানাইছো সকলোকে এপিএসসি জ্ঞান চেনেলটোলৈ। আজি আমি ডিছকাছ কৰিম মেইনছৰ এনচাৰ কি ধৰণে লিখিব লাগে, ঠিক আছে? এটা প্ৰপাৰ ষ্ট্ৰাকচাৰ কেনেধৰণৰ হ'ব লাগে আমাৰ মেইনছৰ এনচাৰ, ঠিক আছে? আৰু যিহেতু মেইনছৰলৈ বেছিদিন হাতত সময় নাই, ঠিক আছে, গতিকে আমি এটা ইম্পৰ্টেণ্ট টপিক এটাও লৈ লৈছোঁ, প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006, ঠিক আছে? আৰু এই টপিকটো নিউজতো আছিলে, ঠিক আছে, আছাম গভৰ্ণমেণ্টে যি চাইল্ড মেৰেজৰ এগেইনষ্টত যি একশ্যন লৈছিলে, ঠিক আছে? আৰু সেইকাৰণে এইটো ইম্পৰ্টেণ্ট টপিক হয়, মানে টপিক হয় জি এছ টুৰ কাৰণে, ঠিক আছে? জি এছ টুত এইটো কুৱেশ্যনছ অহাৰ হাই প্ৰবেবিলিটি আছে, এইটো নহ'লে পক্সো যোনটো এক্ট আছে, ঠিক আছে, তাৰ পৰা কুৱেশ্যনছ আমি এক্সপেক্ট কৰিব পাৰোঁ। গতিকে এই টপিক দুটাৰ ওপৰত ভালদৰে প্ৰিপেৰেশ্যন কৰি ল'ব, ঠিক আছে, নোটছ বনাই ল'ব। আৰু আমি আজি বিশেষকৈ শিকিম যে নোটছ কেনেধৰণে, নোটছ নহয় এনচাৰ কেনেধৰণে লিখিব লাগে, ঠিক আছে? আমি এটা মডেল কুৱেশ্যন লৈ ল'ম আৰু আমি এনচাৰটো কেনেধৰণে এটা ষ্ট্ৰাকচাৰ, এটা ফৰ্মেট, প্ৰপাৰ ফৰ্মেটত আমি লিখিব লাগে, ঠিক আছে, চ' ডেট উই কেন স্ক'ৰ মেক্সিমাম নাম্বাৰ্ছ, ঠিক আছে? আৰু বেচিকেলি আমি যদি অকণমান কণ্টেক্সটো চাই লওঁ যে আসাম গভৰ্ণমেণ্টে লঞ্চ কৰিছিলে, এটা ষ্টেট ৱাইড ড্ৰাইভ লঞ্চ কৰিছিলে, ঠিক আছে, ফৰ চাইল্ড মেৰেজ, কাৰণ অসমত চাইল্ড মেৰেজৰ যোনবোৰ ইঞ্চিডেঞ্চ সেইটো ড্ৰেষ্টিকেলি ইনক্ৰিজ হৈ আছিলে, ঠিক আছে? আৰু সেইকাৰণে অসম গভৰ্ণমেণ্টে এটা একশ্যন লয়, ঠিক আছে, আৰু 3,000+ এৰেষ্ট হয়, ঠিক আছে, 3,000তকৈ অধিক এৰেষ্ট হয়, ঠিক আছে? আৰু আসাম এলং বিহাৰ, ঝাৰখণ্ড, ত্ৰিপুৰা এণ্ড ৱেষ্ট বেংগল হেজ এমং দ্য হায়েষ্ট ৰেটছ অফ চাইল্ড মেৰেজ, ঠিক আছে? আৰু নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভেৰ আণ্ডাৰত কোৱা হৈছে যে 2019-21 চনৰ ভিতৰত 32% গাৰ্ল, ঠিক আছে, যিসকলে 20-24 ইয়াৰ্ছলৈকে আছে, ঠিক আছে, দে মেৰিড বিফৰ দ্য এজ অফ 18, ঠিক আছে, 18 বছৰ নহওঁতে বিয়া কৰাইছে, ঠিক আছে? আৰু সেই তাৰ বাবদ কি হৈছে, হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সটো আমাৰ কি হৈছে, কমি গৈ আছে, ঠিক আছে, অসমৰ, মানে বেচিকেলি ষ্টেটিষ্টিক্সৰ আমি যদি কথাখিনি চাওঁ এনেধৰণৰ, ঠিক আছে? চাইল্ড মেৰেজৰ কাৰণে কি কি হয়, কি ইয়াৰ প্ৰব্লেমছ কি, ঠিক আছে, ইয়াৰ চলিউশ্যনছ কি, আমি ডিছকাছ কৰিম। আমি কেনেধৰণৰ এনচাৰ লিখিব লাগে আমি ডিছকাছ কৰি আছোঁ, ঠিক আছে? চ' যদি চেনেলটোত নতুন হয় কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰিব, ঠিক আছে, আৰু ভিডিঅ'টো লাইক কৰিব, ঠিক আছে? চ' বেচিকেলি মডেল কুৱেশ্যনটো এনেধৰণৰ যে দ্য প্ৰব্লেম অফ চাইল্ড মেৰেজ ইজ নট এ মেয়াৰ ব্ৰিজ অফ ল, ইট ইজ এ ব্ৰিজ অফ এ গাৰ্লছ চাইল্ডছ ফাণ্ডামেণ্টেল ৰাইট টু চইচ, কমেণ্ট অন দ্য কনটেক্সট অফ ইনক্ৰিজিং কেচেছ অফ চাইল্ড মেৰেজ ইন আসাম। চ' আমি যেতিয়া এটা কুৱেশ্যন পাম, যেতিয়া, ঠিক আছে, কুৱেশ্যন পেপাৰ যেতিয়া আমি কুৱেশ্যনটো দেখিম, চ' আমি তাতে কি ৱৰ্ডটো আমি সদায় আইডেণ্টিফাই কৰিব লাগে, ঠিক আছে? ত' বেচিকেলি ইয়াৰে কি ৱৰ্ড কি যে চাইল্ড মেৰেজৰ ওপৰত কি ৱৰ্ড আমি এটা ফ'কাছ দিয়া হৈছে কুৱেশ্যনটোত, ঠিক আছে? তাৰপিছত কিহৰ ওপৰত ফ'কাছ দিয়া হৈছে, ইনক্ৰিজিং কেচেছ অফ চাইল্ড মেৰেজ ইন আসাম, ঠিক আছে? বেচিকেলি কুৱেশ্যনটোত ইয়াৰ এই দুটাত বেছি ইম্পৰ্টেঞ্চ দিয়া হৈছে, আমি তাতে আমি এনেধৰণৰ যদি কুৱেশ্যন আমি এনচাৰটোত তাৰ ওপৰত আমি বেছিকৈ লিখিব লাগিব, ঠিক আছে? আমি যি টি যদি আমি ষ্টেটমেণ্টছ সোমাই দি থাকোঁ, ভৰাই থাকোঁ, আমি এনচাৰটো যদি এনে ডাঙৰ কৰি থাকোঁ, ঠিক আছে, আমাক 150টা ৱৰ্ডৰ ভিতৰত লিখিব দিছে, আমি 150টা ৱৰ্ডত লিখোঁ, বাট কুৱেশ্যন মতে যদি আমি এনচাৰটো নকৰোঁ, ঠিক আছে, আমি ভাল মাৰ্কছ কেৰি কৰিব নোৱাৰিম, ঠিক আছে? চ' গতিকে বেচিকেলি যি কুৱেশ্যনটো সুধিছে তাৰ সেইটোহে এনচাৰ দিব লাগে, ঠিক আছে? গতিকে কুৱেশ্যনছটো এবাৰ নহয় দুবাৰ তিনিবাৰ পঢ়িব, আৰু যি কৈছে কুৱেশ্যনটোত সেইমতে এনচাৰটো লিখাৰ চেষ্টা কৰিব, ঠিক আছে? চ' গতিকে আমি যিকোনো এটা কুৱেশ্যনৰ, ঠিক আছে, সদায় এটা ইন্ট্ৰডাকশ্যন দি পিনে আমি এনচাৰটো ষ্টাৰ্ট কৰিব লাগে। বেচিকেলি যদি আমাক চাইল্ড মেৰেজৰ বিষয়ে সুধিছে, কৈছে যে চাইল্ড মেৰেজ ইজ নট এ মেয়াৰ ব্ৰিজ অফ ল, অকল লৰে উলংঘন নহয়, ঠিক আছে, এই ফাণ্ডামেণ্টেল ৰাইটছৰ এটা উলংঘন হয়, ঠিক আছে, এইটো কোৱা হৈছে। আৰু কমেণ্ট কৰিব দিছে অন দ্য কনটেক্সট অফ ইনক্ৰিজিং কেচেছ অফ চাইল্ড মেৰেজ, অসমত যি বৃদ্ধি পাইছে চাইল্ড মেৰেজৰ ঘটনা, ঠিক আছে, তাৰ ওপৰত ভিত্তি কৰি আমাক এনচাৰটো লিখিব দিছে। গতিকে আমি এনচাৰটো এনেদৰে ষ্টাৰ্ট কৰিম যে চাইল্ড মেৰেজ কাক কয়। আমি এনচাৰ কমেণ্ট এটা ইন্ট্ৰডাকশ্যন হিচাপে লিখিলোঁ, চাইল্ড মেৰেজ ইজ ডিফাইন এজ এ মেৰেজ অফ গাৰ্ল অৰ বয় বিফৰ দ্য এজ অফ 18, ঠিক আছে, 18 বছৰ আণ্ডাৰত বা আগত যিসকলে বিয়া কৰায়, ঠিক আছে, বিয়া হয়, তেওঁলোকক চাইল্ড মেৰেজ বুলি কোৱা হয়, ঠিক আছে। আৰু 2019-21 চনৰ ভিতৰত 32% গাৰ্লে, যিসকল এতিয়া 20-24 বছৰ হৈছে, তেওঁলোকে 18 বছৰ নহওঁতে বিয়া হৈছে, ঠিক আছে। আৰু অসমত দেখা গৈছে যে বহুত ইনক্ৰিজ হৈছে চাইল্ড মেৰেজৰ ঘটনা, ঠিক আছে, সেইকাৰণে অসম চৰকাৰে এটা ষ্টেপ হাতত লৈছে, ঠিক আছে, ষ্টেপটো ভাল লৈছে, বেয়া লৈছে, সেইটো পিছৰ কথা, ঠিক আছে, কিছুমানে ক্ৰিটিচাইজ কৰিব, কিছুমানে পজিটিভ বুলিও ক'ব, ঠিক আছে। গতিকে আমি এটা বেলেঞ্চ এপ্ৰ'চ এটা লিখিব লাগিব এনচাৰত, ঠিক আছে। গতিকে আমাক এই কুৱেশ্যনটোত এইটো সোধা নাই যে অসম চৰকাৰে ভাল কৰিছে নে বেয়া কৰিছে, আমাক চাইল্ড মেৰেজ ইনক্ৰিজ হৈছে যে তাৰ ওপৰত আমাক কমেণ্ট কৰিব দিছে, ঠিক আছে। চাইল্ড মেৰেজ কিয় ইনক্ৰিজ হৈছে, কি কাৰণে ইনক্ৰিজ হৈছে, আমি সেই বিষয়েহে আমি বেছি গুৰুত্ব দিম, ঠিক আছে। গতিকে আমি যদি ৰিজনছখিনি চাওঁ, কি ৰিজনছ হৈছে, ঠিক আছে, যিকোনো এনচাৰ এতিয়া আমি বডিটো ষ্টাৰ্ট হৈছে, এতিয়া ইন্ট্ৰডাকশ্যনটো শেষ হোৱাৰ পিছত ইন্ট্ৰডাকশ্যনত সদায় ডিফাইন কৰিব পাৰে বা ষ্টেটিষ্টিক্স দিব পাৰে, ঠিক আছে, আমি দুটাই কৰিছোঁ, আমি বস্তুটো ডিফাইনো কৰিছোঁ আৰু এটা ষ্টেটিষ্টিকো দি দিছোঁ, তেতিয়া এনচাৰটো বেছি হোলচাম দেখা যায়, ঠিক আছে। ইন্ট্ৰডাকশ্যন সদায় ইন্ট্ৰডাকশ্যনটো কেচি হ'ব লাগে, ঠিক আছে, যাতে ইন্ট্ৰডাকশ্যনটো পঢ়ি পিনে এনচাৰ যোনে কুৱেশ্যন পেপাৰখন এনচাৰ চাই আছে, যোনে চেক কৰিছে, তেওঁ ইউনো তেওঁ ইণ্টাৰেষ্টেড হয় আগলৈ পঢ়িবলৈ ভালদৰে, ঠিক আছে।
গতিকে আমি ৰিজনছখিনি চাই লওঁ কি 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 হিচাপে প্ৰথমতে আছে পভাৰ্টি কি কাৰণত হয় চাইল্ড মেৰেজ কাৰণ পুৱৰ ফেমিলিবিলাকে কি কৰে চাইল্ড তেওঁলোকৰ ছোৱালীক সোনকালে বিয়ালে যাতে কাৰণ এনেই দুখীয়া ঠিক আছে আৰু ছোৱালীজনীক লালন পালন কৰিব লাগে সেইটো এটা তেওঁলোকে বাৰ্ডেন হিচাপে লৈ লয় ঠিক আছে গতিকে তেওঁলোকে বিয়া দি দিয়ে ঠিক আছে দ্বিতীয়তে কাষ্টম আৰু ট্ৰেডিশ্যন ঠিক আছে বহুত ফেমিলি দেখা যায় যে সোনকালে বিয়া দিয়ে কাষ্টম ট্ৰেডিশ্যন ঠিক আছে আৰু ছ'চিয়েল প্ৰেছাৰো পায় তেওঁলোকে ঠিক আছে যে আপোনালোকৰ ছোৱালীক বিয়া দিয়া নাই কিয় ইমান বয়স হৈছে এইখিনি বয়স হৈছে চ' তেওঁলোকে তেনেধৰণৰ ছ'চিয়েল আৰু কি হয় ডিমাণ্ড অফ ডাউৰী ঠিক আছে যৌতুক যিমান মানে বহুত ফেমিলিয়ে মানে ভাবে যদি বেছি বয়স হৈ যায় আমি বহুত যৌতুকো বেছি দিব লাগিব ঠিক আছে চ' এইবোৰ ইছ্যুজ আছে ঠিক আছে চ' এইবোৰৰ কাৰণে চাইল্ড মেৰেজৰ ইনক্ৰেচেছ ইনক্ৰিজ হোৱা দেখা গৈছে ঠিক আছে আৰু 3 নম্বৰতে ইম্প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন অফ ল যদিও ল আছে আমাৰ ঠিক আছে প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট ঠিক আছে বাট লটো প্ৰপাৰলি ইমপ্লিমেণ্ট হৈছে মানে আমি সেইটোত সেইটো চাব লাগিব ঠিক আছে লজ আৰ নট ইমপ্লিমেণ্টেড ষ্ট্ৰিজেণ্টলি ঠিক আছে ইন মেনি কেচেছ দ্য এজ অ ব্ৰাইড এণ্ড গ্ৰুম আৰ নট চেকড এট দ্য টাইম অফ ৰেজিষ্ট্ৰেশ্যন অফ মেৰেজ ঠিক আছে আমি এইখিনি ৰিজন দি দিছোঁ ঠিক আছে আমি একচুৱেলি এইটো ভিডিঅ'টোত আমি চাইল্ড মেৰেজৰ বিষয়ে ডিছকাছ কৰোঁ উই আৰ বেচিকেলি ডিছকাছিং হাউ টু এপ্ৰ'চ এণ্ড এনচাৰ ঠিক আছে এনেধৰণে যদি কুৱেশ্যন আহে আমি কেনেধৰণে এপ্ৰ'চ কৰিব লাগে ঠিক আছে তো এইখিনি এই 3টা হ'ল ৰিজন ঠিক আছে তাৰপিছত আমি কি কি লিখিব পাৰোঁ যে কনচিকুৱেঞ্চেছ অফ চাইল্ড মেৰেজ হ'লে কি কি কনচিকুৱেঞ্চেছ হ'ব পাৰে ঠিক আছে কি কি বেয়া ইফেক্ট পৰিব পাৰে ঠিক আছে মেটাৰনেল মৰ্টেলিটি ইনক্ৰিজ হ'ব ঠিক আছে কাৰণ যোন যিসকলে 15 বছৰৰ আণ্ডাৰতে বিয়া কৰে তেওঁলোক হাই চান্সেছ থাকে ঠিক আছে মেটাৰনেল মৰ্টেলিটি হয় মেটাৰনেল মৰ্টেল মানে যেতিয়া ডেলিভাৰীৰ সময়ত ঠিক আছে প্ৰেগনেঞ্চিৰ পিছত ডেলিভাৰী যেতিয়া হয় বাচ্চা যেতিয়া জন্ম দিয়ে তেতিয়া মৃত্যু হোৱাৰ চান্সেছ বহুত বেছি থাকে ঠিক আছে কম সময়ত বিয়া কম যদি বয়সত বিয়া হয় তো দিছ ইজ বেচিকেলি মেটাৰনেল মৰ্টেলিটি ইনফেণ্ট মৰ্টেলিটি ঠিক আছে আৰু কম বয়সীয়া মাতৃ যি হ'লে ঠিক আছে তেওঁলোক যোন যি সন্তান জন্ম দিব ঠিক আছে তেওঁলোকেও তেওঁলোক সন্তানৰো ঠিক আছে হেল্থ ৰিস্ক আহি যায় ঠিক আছে তেওঁলোকৰো মানে বহুত দেখা যায় যে তেনেধৰণে মানে তেওঁলোকৰ বেবী চাইল্ডবিলাকৰো মৃত্যু হয় ঠিক আছে ইনফেণ্ট মৰ্টেলিটি বেবী বৰ্ণ টু মাদাৰ্ছ ইয়ংগাৰ দেন 20 হেভ অলমষ্ট 75% হায়াৰ ডেথ ৰেট ঠিক আছে বেছি ডেথ ৰেট দেখা যায় ঠিক আছে আৰু ইলিটাৰেচি এটা কাৰণ হৈ পৰে যদি চাইল্ড মেৰেজ হয় ঠিক আছে চাইল্ড পিছত তেওঁলোকে এডুকেশ্যন পিছত এডুকেশ্যন ল'ব নোৱাৰে ঠিক আছে শিক্ষা গ্ৰহণ কৰিব নোৱাৰে ঠিক আছে বেচিকেলি ইলিটাৰেট হৈ যায় ঠিক আছে আৰু ইলিটাৰেট যদি হয় আমাৰ পিছত বহুত প্ৰব্লেম আহি যায় ঠিক আছে এখন দেশৰ কাৰণে যিকোনো ইলিটাৰেচি যদি বেছি হয় ইলিটাৰেট চিটিজেন ইজ এ কাইণ্ড অফ বাৰ্ডেন ফৰ এ নেশ্যন ঠিক আছে চ' ইলিটাৰেচিও বেছি হয় চাইল্ড মেৰেজৰ কাৰণে অ'কে এতিয়া আমি কি কি উপায় আছে ঠিক আছে সদায় চ' গতিকে প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন হোৱাটো দৰকাৰ ঠিক আছে লটো বহুত আছে ঠিক আছে আৰু লৰ ইমপ্লিমেণ্টেশ্যন হোৱাটো বহুত ইম্পৰ্টেণ্ট ঠিক আছে গতিকে ইয়াতে কোৱা হৈছে যে প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন অফ লজ ভিলেজ পঞ্চায়ত মাষ্ট ৱৰ্ক এটা উপায় আছে যে ভিলেজ পঞ্চায়ত যিসকল আছে ঠিক আছে তেওঁলোকে মেম্বাৰে হওক বা ভিলেজ পঞ্চায়তৰ ছেক্ৰেটাৰী হওক বা যেনেধৰণৰ যোনসকলে তাতে ইনক্লুড হৈ আছে তেওঁলোকে ক্ল'জলি ৱৰ্ক কৰিব পাৰে ঠিক আছে চাইল্ড মেৰেজ প্ৰটেকশ্যন কমিটি বনাব পাৰে ঠিক আছে আৰু তেনেধৰণে কৰিলে চাইল্ড মেৰেজটো অকণমান হ্ৰাস কৰাৰ মানে চান্সেছ বাঢ়ি যায় ঠিক আছে আৰু ছ'চিয়েল চেঞ্চ যিকোনো চেঞ্চ আনাৰ মানে তেতিয়াহে আনিব পাৰি যেতিয়া ছ'চিয়েলি আমি সেই চেঞ্চটো আনাৰ ট্ৰাই কৰোঁ ঠিক আছে চ' আমি পেৰেণ্টছক চেঞ্চিটাইজ কৰিব লাগে ঠিক আছে আমি যিমানে এক্ট নবনাওঁ যিমানে আমি ৰুল নবনাওঁ ঠিক আছে আমি যদি ছ'চিয়েলি যদি আমি সেই বস্তুটোক লৈ যদি আমি ছিৰিয়াছ নহয় তেতিয়াহ'লে সেই তেনেধৰণৰ চেঞ্চ অনাটো বহুত মানে কি কি ক'ম বহুত টাফ হয় ঠিক আছে এতিয়া এনভাইৰমেণ্টৰ কাৰণে বহুত এক্ট আছে ঠিক আছে বাট আমি যদি গছ কটাৰ কাৰণে আমাৰ যদি নিজৰ ফালৰ পৰা যদি আমাৰ হেৰি নাথাকে বেছিক কমন চেঞ্চ নাথাকে যে আমি গছ কাটিলে আমাৰ এনেকুৱা ধৰণৰ ফিউচাৰত আমাৰ প্ৰব্লেম হ'ব চ' আমি গছ কাটিয়ে গৈ থাকিম ঠিক আছে চ' আমাৰ ছ'চিয়েলি আমি চেঞ্জ অনাটো বহুত দৰকাৰী ঠিক আছে গতিকে ছ'চাইটিত চেঞ্জ অনাটো অতিকৈ প্ৰয়োজনীয় ঠিক আছে এইটো এটা পইণ্ট লাগিছে ফাইনেন্সিয়েল আপডিপেণ্ড আমি যদি ফাইনেন্সিয়েলি আমি সকাহ দিব পাৰোঁ ফেমিলিবোৰক যিসকল পুৱৰ মানে পুৱৰ ফেমিলিজ আছে দেন তেতিয়া সেইটো এটা ইম্পৰ্টেণ্ট মেজাৰ্ছ এটা হৈ পৰে ঠিক আছে চ' প্ৰভাইডিং ফেমিলিজ উইথ লাইভলিহুড অপৰচুনিটিজ লাইক মাইক্ৰ' ফাইনেন্স লোনছ ঠিক আছে আমি যদি লোন প্ৰভাইড কৰোঁ চ' বেচিকেলি তেতিয়া তেওঁলোকেও চাইল্ড মেৰেজ কম হৈ পৰিব ঠিক আছে আৰু অৱশেষত আমি কনক্লুড কৰিম ঠিক আছে কনক্লুজন আমি সদায় পজিটিভলি কৰিব লাগে ঠিক আছে The recent drive of Assam government against child marriage is indeed a good step. ঠিক আছে এটা পজিটিভ এটা আমি কমেণ্ট কৰিছোঁ ইয়াতে ঠিক আছে টুৱাৰ্ডছ ইৰেডিকেটিং চাইল্ড মেৰেজ ঠিক আছে চাইল্ড মেৰেজ খতম কৰাৰ এটা অসম গভৰ্ণমেণ্টে যোনটো মানে কাম হাতত লৈছে এইটো প্ৰশংসনীয় ঠিক আছে ইটছ এ গুড ষ্টেপ বাট হাৱেভাৰ পিউনিটিভ মেজাৰ্ছ এলোন কেন নট ৰিজল্ভ দ্য ইছ্যু এইটো পিউনিটিভ মেজাৰ্ছ বুলি কোৱা হয় যিটো কাম হৈ যোৱাৰ পিছত আমি যোনটো ৰিয়েক্ট কৰোঁ সেইটো পিউনিটিভ মেজাৰ্ছ বুলি কোৱা হয় আৰু যোনটো আমি আগতে কৰোঁ ঠিক আছে সেইটো প্ৰিভেণ্টিভ বুলি কোৱা হয় ঠিক আছে পিউনিটিভ মেজাৰ্ছৰ লগত আমি প্ৰিভেণ্টিভ মেজাৰ্ছো লোৱা উচিত ঠিক আছে চ' ড্ৰাইভাৰ্ছ ফৰ ছ'চিয়েল চেঞ্চ লাইক এডুকেশ্যন লিগেল প্ৰভিজনছ এণ্ড ইনিচিয়েটিভছ ফৰ ক্ৰিয়েটিং এৱাৰনেছ হেভ ষ্টিল এ লট টু কভাৰ ঠিক আছে আৰু বহুত কাম কৰিব বাকী আছে আৰু
এইটোৱে হ'ল এনেধৰণৰ আমি মডেল এনচাৰ লিখিব পাৰোঁ, ঠিক আছে? বাছ জাষ্ট মই এটা ব্ৰিফ এটা আইডিয়া দিছোঁ, চ' হাউ টু ৰাইট এ মডেল এনচাৰ, ঠিক আছে? আমাক যিমান যিটো কুৱেশ্যনছ কৰা কুৱেশ্যনত যি যি বস্তুটোৰ ওপৰত আমাক লিখিব দিয়ে আমি সেই বস্তুৰ ওপৰতহে লিখিব লাগে, ঠিক আছে? আমি যদি এতিয়া চাইল্ড মেৰিজ এক্টৰ বিষয়ে আমাক লিখিব দিয়ে নাই, গতিকে আমি যদি চাইল্ড মেৰিজৰ এক্টৰ বিষয়ে লিখি থাকোঁ আমাক জিৰ' নম্বৰ দিব, ঠিক আছে? কাৰণ সেইটো আমাক কুৱেশ্যনছ কৰাই নাই তাৰ বিষয়ত, ঠিক আছে? গতিকে যদি ভিডিঅ'টো ভাল পাইছে তেন্তে এই ভিডিঅ'টো লাইক কৰিব, যিহেতু চেনেলটো নতুন চেনেল হয়, অ'কে, ছাবস্ক্ৰাইব কৰিব, চ' দেট উই গেট মটিভেটেড টু মেক মোৰ ছাচ ভিডিঅ'জ, ঠিক আছে? থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।